Hello everyone, welcome back to my YouTube channel. Dekhi jene pura full full. Aji apnalokok dekhabole loisu full, okol full. Aru moi rua full khini. Etia phuli uthise pura mon bhori. Take apnalokok dekhabole loisu full khini. Nije rule mane full khini phulile bhal lage nohoy jano. Hetu karone mor khub bhal lagi ase. Etia phulise. Take bolu apnalokok dekhao saijok video tu hekoloke. Dekhi jene eple. Pura full full hoye se aru road tu aji iman road no hoy pura gorom hoye se road ebine ekhine phuli ase bhalke dekhise ne robo apnalok me dekhai asu back camera koi tetia bhalkoi dekhi pabo robo ei khone hoise mor phulor bagisa khon দেখিছেনে কিমান ধুনিয়াকে ফুল ফুলি আছে এখনি পিটনিয়া ফুল আগতে লগাই থাকোতে দেখিছিলে আপোনালোকে মই লগোয়া ফুলখিনি এখনি ফুলিছে আৰু এজোপা ফুলা নাই কেনেকুৱা ফুলিব আৰু এজোপা ফুলা নাই আৰু এজোপা ফুলা নাই এজোপা হৈছে বগা আৰু এইটা ফুলি বেয়া হৈ গৈছে এজোপা ফুলিব দিয়া এই জুপা হৈছে পাটল পিঙ্ক ফুলে এটা ফুলিছিলে চিনে কিমান মৰম লাগিছে বাকিখিনি দেখাই আছো মোৰ ফুলখিনি এদিন কি হৈছে জানানে ইমা ৰোড হৈছে কাৰণে এবা ৰোডলে দিও এবা সাহত থও তেনকা কৈ থাকোতে যায় ৰোডত থৈ দিলে মানে পানীটো হুকাই যায় আকৌ ৰত্ন পৰিলো ফুলবিলাক বেয়া হৈ যায় সেইটো কাৰণে অলপ অলপ সময় কাৰণে মই ৰোডত উলিয়াই দিও মনি প্লান্ট জুপাও মানে শুকাই গৈছে এনেকে ওপৰত উঠাই দিয়া হৈছে
আহিছে ফুলটো এনেকৈ ডাঙৰকৈ ফুলিলে ফুলটো ভাল হ'লে ভাল লাগে মনটো ন এইকেইটা দেখিছেনে খালি বতাহ বৰষুণত বেচেৰাকেইটা খালি পৰিছিলে আজি তাকে অলপ ঠিক কৰি দিছোঁ এইটো এটা কালাৰ খুব ধুনীয়া লাগিছে ইপিনে এইটো কিবা পিঞ্জেল না কি কয় নামটো মই ভালকৈ নাজানো বাৰু খুব ধুনীয়াকৈ ফুলিছে এইটো এটা কালাৰটো খুব ধুনীয়া লাগিছে আৰু যিকেইটা ফুল লগাইছিলোঁ মই খুব ধুনীয়াকৈ ফুলিছে সেইটো কাৰণে ভাল লাগিছে ফুলা কাৰণে মোৰ ফুলখিনি যিকেইটা লগাইছিলোঁ তাকে দেখুৱালোঁ আপোনালোকক কেনে লাগিল বাৰু মোৰ আজি ফুলখিনি আৰু কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল লাগিল প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম তেনেহ'লে এতিয়ালৈ বাই বাই।